তো আমি আজি এটা পানীপুৰি খোৱাৰ ভিডিঅ' বনাবলৈ গৈ আছো। তো এইটো ভিডিঅ'ত আমি বহুত জলকীয়া দিছো। এইটো জলকীয়া যে আপোনালোকে দেখা পাই আছে, এইটো বহুত পাৱাৰফুল হয় আৰু আমি যিমান খাব পাৰো আমি চেষ্টা কৰিম খাবলৈ। আৰু এইটো ভিডিঅ'ত এটা সাৰপ্ৰাইজ আছে, যোনে বেছি খাব পাৰিব তেওঁক আমি এটা গিফ্ট দিম। আৰু গিফ্টটো কি আপোনালোকে জানিবলৈ ভিডিঅ'টো শেষ লৈ চাই থাকক। মানে মই ঝাল খোৱাটো এৰি দিছোঁ, সেইকাৰণে মই এতিয়া বেছি নাখাওঁ। তো সিহঁত তিনিটাই খাই আছে, সিহঁত তিনিটাৰ মাজত যোনে বেছি খাব পাৰিব তেওঁৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে, তেওঁৰ কাৰণে গিফ্ট। লাষ্টত আমি তেওঁক এটা গিফ্ট দিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক। নয়া খাবার নলু আজি মই আর খাবার নলু বিরাট ঝাল। তো আজি আমার উইনার, তো আমার আজি রিঙ্কুয়ে জিতিছে। তো আপনাদের সাথে খেয়ে আছে পিয়ারে। তো ইমান যে খেয়ে আছে, জ্বালা লাগে না নাকি? জ্বালা লাগে চলা মই আগৰ পৰাই খাই থাকো, মই মানে আগৰ পৰাই খাই থাকো জ্বালা। এইটো বহুত জ্বালা হয়। মই মানে আগৰ পৰাই জ্বলা খাই থাকো, প্ৰেক্টিচ আছে, সেইকাৰণে মই এতিয়া খাই আছো। হাতালি বহুতখিনি খাই দিছে আৰু জ্বলা বহুত খাব পাৰে, জলকীয়াটো বেছিকৈ খাব পাৰে। ইয়াৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। তো ছাৰপ্ৰাইজটো এতিয়া আমি ইয়াক দিম। তো আপোনালোকে চাই থাকক। আমাৰ উইনাৰ আজি ৰিংকু। তো ইয়াৰ প্ৰাইজটো আমি দিবলৈ ওলাইছোঁ। ইয়াৰ প্ৰাইজটো হ'ল 1000 টকা। 1000 টকা আমি দিবলৈ ওলাইছোঁ, কাৰণ আমাৰ কথা আছিল যে যোনে বেছিকৈ খাব পাৰিব তেওঁৰ কাৰণে এটা প্ৰাইজ আছে। তো ইয়াৰ কাৰণে 1000 টকা আমি ইয়াক দি আছোঁ। এইটো তো ইয়াৰ কাৰণে তালি তালি গাইজ। তো কেনেকুৱা লাগিছে? হ্যাপি হ্যাপি। তুমি জ্বালাটো কেনেকৈ খালা? ইমান আমিতো খাবাই নোৱাৰিলো। মই সৰুৰ পৰা জ্বালাটো বেছিকৈ খাওঁ, সেইকাৰণে মোৰ প্ৰেক্টিচ আছে, সেইকাৰণে মই খাব পাৰিছো। তো আজিৰ ভিডিঅ' ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে তো লাইক, সাবস্ক্রাইব, শেয়ার করে দিব।